নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিছ অনলাইন শিল্পী ইউটিউব চেনেল। বন্ধুসকল, 21 ছেপ্টেম্বৰৰ পৰা ৰাজ্যত খুলিব শিক্ষানুষ্ঠানসমূহ, কিন্তু মানিব লাগিব 51টাকৈ নিয়ম। কি কি নিয়ম মানিব লাগিব আৰু কোন কোন শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ আহিব পাৰিব বা বিদ্যালয়লৈ যাব পাৰিব 21 ছেপ্টেম্বৰৰ পৰা, আজি মই আপোনালোকক এইটো ভিডিঅ'টো সবিশেষ জনাই দিম। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। 21 ছেপ্টেম্বৰৰ পৰা খুলিব ৰাজ্যৰ শিক্ষানুষ্ঠান, কিন্তু মানিব লাগিব 51টা বিশেষ নিয়ম নীতি। অহা 21 ছেপ্টেম্বৰৰ পৰা ৰাজ্যত খুলিব শিক্ষানুষ্ঠান। ইয়াৰ বাবে বৃহস্পতিবাৰে বিশেষ গাইডলাইন জাৰি কৰিছে ৰাজ্য চৰকাৰে। বিদ্যালয়লৈ যোৱাৰ সময়ত মানিব লাগিব 51টা বিশেষ নীতি নিয়ম। নীতি নিয়ম নিৰ্ধাৰণ কৰি দিছে ৰাজ্য চৰকাৰে। 21 ছেপ্টেম্বৰৰ পৰা 15 দিনলৈ এই নতুন নিয়ম প্ৰযোজ্য হ'ব। কি কি নিয়ম মানিব লাগিব চাওক। 50% শিক্ষকৰ উপস্থিতিৰে চলিব পাঠদান। মঙলবাৰ, বৃহস্পতিবাৰ আৰু শনিবাৰে 10ম আৰু 12ম শ্ৰেণীৰ, সোমবাৰ, বুধবাৰ, শুকুৰবাৰে 9ম আৰু 11ম শ্ৰেণীৰ পাঠদান। শ্ৰেণীক দুটা ভাগত বিভক্ত কৰি পাঠদানৰ ব্যৱস্থা কৰিব লাগিব। পুৱা 9 বজাৰ পৰা 12 বজালৈ এটা গোটৰ পাঠদান, 1 বজাৰ পৰা 4 বজালৈ আনটো গোটৰ পাঠদান। ছাত্ৰ ছাত্ৰীয়ে অভিভাৱকৰ পৰা লিখিত অনুমতি পত্ৰ আনিব লাগিব। হৃদৰোগ, কিডনী, মধুমেহ, কৰ্কট ৰোগত আক্ৰান্ত শিক্ষক বিদ্যালয়লৈ আহিব নালাগে। প্ৰধান শিক্ষকে স্বাস্থ্য বিভাগৰ লগত যোগাযোগ ৰাখিব লাগিব। শিক্ষকৰ লগতে ছাত্ৰ ছাত্ৰীয়েও সামাজিক দূৰত্ব মানিব লাগিব। সকলোৰে মাজত 6 ফুটৰ ব্যৱধান থাকিব লাগিব। ইয়াৰ বাবে ফ্ল'ৰ মেপ কৰিব লাগিব। সকলোৱে মাস্ক পৰিধান কৰিবই লাগিব। সঘনাই হাত ধুই থাকিব লাগিব। যিকোনো ঠাইত কাহ মৰা, থু পেলোৱা, হাঁচি মূৰত নিষেধাজ্ঞা, ৰুমাল ব্যৱহাৰ কৰিব লাগিব। আৰোগ্য সেতু এপ ব্যৱহাৰ কৰাৰ পৰামৰ্শ। অনলাইন পাঠদানত অগ্ৰাধিকাৰ দিবলৈ কোৱা হৈছে। যিহেতু 21 তাৰিখৰ পৰা বিদ্যালয় খুলিব, গতিকে তাৰ পূৰ্বে বিদ্যালয়সমূহেও বহুখিনি নিয়ম মানিব লাগিব। কণ্টেইনমেণ্ট জ'নৰ বিদ্যালয় খুলিব নোৱাৰিব। কণ্টেইনমেণ্ট জ'নৰ কোনো বিদ্যাৰ্থী বা শিক্ষক বিদ্যালয়লৈ আহিব নোৱাৰিব। বিদ্যালয়ৰ চৌহদ, পুথিভঁৰাল চেনিটাইজ কৰিব লাগিব। যিসমূহ বিদ্যালয় কণ্টেইনমেণ্ট জ'ন হিচাপে ব্যৱহাৰ কৰা হৈছিল, সেইসমূহ বিদ্যালয় বিশেষভাৱে পৰিষ্কাৰ কৰিব লাগিব, লগতে চেনিটাইজ কৰিব লাগিব। বতৰৰ ওপৰত নিৰ্ভৰ কৰি বিদ্যালয়ৰ শ্ৰেণীকোঠাৰ বাহিৰৰ ঠাই ব্যৱহাৰ কৰিব পাৰিব, অৰ্থাৎ খেলপথাৰত, গছৰ তলত আদি ঠাইত। কোনো ধৰণৰ প্ৰাৰ্থনা, সভা, ইভেণ্ট অনুষ্ঠিত কৰিব নোৱাৰিব। বিদ্যালয়সমূহত পৰ্যাপ্ত পৰিমাণৰ ফেচ মাস্ক, ফেচ কভাৰ, চাবোন, চেনিটাইজাৰ মজুত ৰাখিব লাগিব। পালছ অক্সিমিটাৰ থাকিব লাগিব। কিদৰে প্ৰৱেশ কৰিব লাগিব বিদ্যালয়ত চাওক। থাকিব লাগিব প্ৰৱেশ আৰু প্ৰস্থানৰ বাবে বেলেগ বেলেগ পথ। প্ৰৱেশ কৰাৰ সময়ত থাৰ্মেল স্ক্ৰিনিঙৰ ব্যৱস্থা কৰিব লাগিব, চেনিটাইজ কৰিব লাগিব। কৰোনাৰ লক্ষণবিহীন লোকেহে বিদ্যালয়ৰ চৌহদত প্ৰৱেশ কৰিব পাৰিব। বিদ্যালয়ৰ ভিতৰত যেন ভিৰ নহয়, সেই দিশত বিদ্যালয় নিজে নজৰ দিব লাগিব। যিকোনো লোক বিদ্যালয়ৰ ভিতৰত প্ৰৱেশ কৰিব নোৱাৰিব। পেঞ্চিল, ৰবৰ, বহী, পানী বটল, ছাত্ৰ ছাত্ৰীয়ে ইজনে সিজনৰ লগত ভাগ বতৰা কৰিব নোৱাৰিব। বিদ্যালয়ৰ বাছ চলিব, কিন্তু এক তৃতীয়াংশকে আনিব পাৰিব। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে 21 ছেপ্টেম্বৰৰ পৰা ৰাজ্যত খুলিব বিদ্যালয়সমূহ, আৰু এই বিদ্যালয়ত পাঠদান চলিব 9ম, 10ম, 11ম আৰু 12ম শ্ৰেণীৰ। কিন্তু এইসমূহ নীতি নিয়ম মানি চলিব লাগিব ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষক শিক্ষয়িত্ৰীসকলে।